ভাত খাবলে দিয়া নাই তেনেকে লৈছে ঠেলি হেজি লৈছে কৈছে কথা এটা কম খালি ভিতৰত পাছফাল দিও জাগফাল দিও কৈছে ইমান ৰখিবলে কৈছিলো নৰখিলে মই স্যার ৰবজন ৰবজন নৰখিলে মানুহটোক তেনেকে হেজি ঠেলি লৈ আহিছে তেনেকে আনিব পাই জানো ভাত নোখোৱাকে ঠেলি কালি ৰাতি আনিছে খাবলে পোৱা নাই ভাতকেইটা নিশ্চিতভাৱে এই মুহূৰ্তত মই মাজুলীৰ কমলাবাৰীত থকা যি মাজুলী আৰক্ষী থানা সেই মাজুলী আৰক্ষী থানাত উপস্থিত আছোঁ আৰু বাল্য বিবাহৰ বিৰুদ্ধে চৰকাৰ যিহেতু কঠোৰ হৈছে আৰু অবৈধ স্বামীক বিচাৰি যোৱা নিশাৰ পৰা আৰক্ষীৰ জোৰদাৰ অভিযান চলিছিল যোৱা নিশা পুৱতি নিশা পৰ্যন্ত জোৰদাৰ অভিযান চলিছিল আৰু এই মুহূৰ্তলৈকে সেই অভিযান চলাই আছে আৰু মাজুলীত যিহেতু তিনিখনকৈ আৰক্ষী থানা আছে আৰু আৰক্ষী থানাৰ অধীনত বিভিন্ন আৰক্ষী চকী আছে আৰু প্ৰতিটো আৰক্ষী চকী আৰু বিষয়া শীৰ্ষ বিষয়া গৈ বিভিন্ন গাঁৱত গৈছে আৰু যিহেতু মাজুলীৰ যিখন তালিকা ওলাইছিলে সেই তালিকাত 44জনকৈ অবৈধ স্বামী থকা কথা উল্লেখ কৰিছিল আৰু এই মুহূৰ্তলৈকে আমাৰ ওচৰত আৰক্ষী মাজুলী আৰক্ষী ফালৰ পৰা যিটো খবৰ আহিছে যে আমাৰ লগত এই মুহূৰ্তলৈকে থকা যিটো খবৰ সেই খবৰৰ ভিত্তিত আমি ক'বলৈ ওলাইছোঁ যে মাজুলী যিহেতু জেংৰাইমুখ যি আৰক্ষী থানা আছিলে সেই আৰক্ষী থানাত ইতিমধ্যে 9জনক এৰেষ্ট কৰিছে আৰু গড়মূৰত ইতিমধ্যে 19জনক এৰেষ্ট কৰিছে আৰু ইয়াৰ উপৰিও মাজুলী যিখন থানা আছে তাত ইতিমধ্যে 16জনক এৰেষ্ট কৰিছে গতিকে এই মুহূৰ্তলৈকে জোৰদাৰ যি অভিযান সেই অভিযান চলি আছে আৰু এই মাজুলী আৰক্ষী থানাৰ বাহিৰত দেখা গৈছে অজস্ৰ লোকে ভিৰ কৰিছে মই দেখাইছোঁ আৰক্ষী বা আৰক্ষী অৰ্ধসামৰিক বাহিনী যথেষ্ট ইয়াত সষ্টম হৈ আছে যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি সংঘটিত হ'ব নোৱাৰে তাৰ বাবে জোৰদাৰ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে মই ইয়াৰ মাজুলী আৰক্ষী থানাৰ পৰিৱেশ দেখাইছোঁ ইয়াৰ যিখন মূল দ্বাৰ আছিলে সেই দ্বাৰ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি সংঘটিত হ'ব নোৱাৰে আৰু ইয়াৰ পাছত দেখা গৈছে একাংশ মহিলাই তেওঁলোকৰ যিহেতু স্বামীসকলক ধৰি লৈ আহিছে তাৰপাছত তেওঁলোকে এই মুহূৰ্তত আৰক্ষী থানাৰ বাহিৰত এনেদৰে দেখিবলৈ পোৱা গৈছে বাইদেউ আপোনাৰ কোন আছিলে মোৰ মানুহটো আছিলে ভাগীৰথ হলদাৰ আছে আৰু ভাত খাবলৈ দিয়া নাই তেনেকে লৈছে ঠেলি হেজি লৈছে কৈছে কথা এটা কম খালি ভিতৰত পাছফাল দিও জাগফাল দিও কৈছে ইমান ৰখিবলৈ কৈছিলো নৰখিলে মই স্যার ৰবচোন ৰবচোন নৰখিলে মানুহটোক তেনেকে হেজি ঠেলি লৈ আহিছে তেনেকে আনিব পাই জানো ভাত নোখোৱাকে ঠেলি কালি ৰাতি আনিছে কালি ৰাতি আনিছে খাবলৈ পোৱা নাই ভাতকেইটা আৰু ঘৰ ঘৰ চলোৱা তাই আহি আছে কোনো নাই মই কেনেকৈ থাকিম বুঢ়ীজনী পৰি আছে কোনে খোৱাব ন মোক সি আছে অকল ঘৰখন চলাবলৈ কোনো আছে ন মোক কোনো নাই সি আছে সি নহ'লে ঘৰখন চলাবলৈ কোনো নাই মোৰ মানুহটোৱে আছে ভাত নোখোৱাকৈ তেনেকৈ লৈ আহিছে ভাত পানী একো খোৱা নাই ভয় ইমান ভয় কৰিছে সি কেইটা সন্তান আছে সন্তান আছে আপোনাৰ সন্তান নাই মোৰ গা এটা হৈ আছে এতিয়া তিনিমাহ চলি আছে হয় এইগৰাকী আচলতে গৰ্ভৱতী মহিলা আৰু আৰক্ষী থানাৰ বাহিৰত এনেদৰে কান্দোনৰ ৰোল দেখিবলৈ পোৱা গৈছে এয়া কেৱল মাজুলী আৰক্ষী থানাৰ দৃশ্য আপুনি যদি গড়মূৰ আৰক্ষী থানাত যায় গড়মূৰ আৰক্ষী থানাতো এনেধৰণৰ পৰিৱেশ দেখিবলৈ পাব আৰক্ষীৰ যিহেতু হাতে হাতে ইতিমধ্যে হেণ্ড কাপ আছে আৰু মই সেই পৰিৱেশটো দেখাইছোঁ মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট আছে আৰু ইয়াত যথেষ্ট পৰিৱেশটো কটকটীয়া কৰি তুলিছে আৰক্ষী অৰ্ধসামৰিক বাহিনী ইয়াত মোতায়েন কৰিছে আৰক্ষীৰ লোকসকল ইয়াত সষ্টম হৈ আছে মই গোটেই পৰিৱেশটো দেখাইছোঁ এইখন যিহেতু মাজুলীৰ মূল আৰক্ষী থানা আৰু আৰক্ষী থানাৰ সেই পৰিৱেশ দেখাইছোঁ আৰু মই পুনৰ পৰিৱেশটো দেখাইছোঁ মোৰ লগত পিকু আছে সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট পিকুৰ যোগেদি মই পৰিৱেশটো দেখাইছোঁ বিভিন্নজন লোক তেওঁলোকক চাৰ্মিক বিচাৰি ইতিমধ্যে তেওঁলোকে আৰক্ষী থানাত আহি ভিৰ কৰিছেহি আপোনাৰ কোন আছে দাদা মোৰ লগৰ এটা আছে লগৰ এটা আছে কোন জেগা মই দেখাইছোঁ বিভিন্ন লোক ইয়াত উপস্থিত আছে মহিলাসকল আছে পুৰুষসকল আহিছে তেওঁলোকৰ কোনোবা সতীৰ্থ হয়তো যোৱা নিশা আটক কৰি আনিছে বা গ্ৰেপ্তাৰ কৰি আনিছে আৰু ইয়াৰ পাছত তেওঁলোকে নিজৰ আপোনজনক বিচাৰি ইতিমধ্যে আৰক্ষী থানাত ভিৰ কৰিছে পৰিৱেশটো যথেষ্ট আচলতে পৰিৱেশটো যথেষ্ট এই মুহূৰ্তত আচলতে অশান্ত হৈ পৰিছে যিহেতু আৰক্ষী বা অসম চৰকাৰ যিহেতু কঠোৰ হৈ পৰিছিল বাল্য বিবাহৰ বিৰুদ্ধে বা অবৈধ শ্ৰমিক বিচাৰি কঠোৰ হৈ পৰিছিলে আৰু তেনে সময়ত এনেধৰণৰ পৰিৱেশ ইয়াৰ কমলাবাৰী আৰক্ষী থানাত দেখিবলৈ পোৱা গৈছে আৰু বিভিন্নজন লোক মই অন্যান্য লোকো আছে পিকুৰ যোগেদি মই মন্তব্য ল'বলৈ চেষ্টা কৰিম আপোনাৰ কোন আছে মোৰ নাতি ল'ৰা আছে কিমান বয়সত বিয়া পাতিছিলে বাইছ বছৰ হৈছে ছোৱালীজনীৰ বয়স কিমান ছোৱালীজনী মোৰ 18 বছৰ ওঠৰ এতিয়া আৰু দুমাহ আছে 19 বছৰলৈ 19 বছৰ অঁ দুমাহ 19 বছৰ মাজুলী মাজুলী আউনি আলিমুৰ গাঁও হয় কি ক'ব এতিয়া কি ক'ব মানে কোনো কথা চিঙা নাই কোনো মৰামৰি নাই হিমন্ত বিশ্ব শৰ্মাৰ মতে 18 বছৰ তলৰ যিসকল মানে বিবাহিত আছে সেইসকলকে গ্ৰেপ্তাৰ কৰিবলৈ কৈছে গতিকে সিহঁতৰ ওপৰলা চোপৰলা নাই গোটেইখিনিকে মানে অপহৰণ কৰা নিচিনাকৈ অপহৰণ কৰিবলৈ বিচাৰিছে কোনোবাই খাবলৈ পোৱা নাই কোনোবাই শুবলৈ পোৱা নাই কোনোবাই থাকিবলৈ পোৱা নাই য'তে পইচা তৰপাই দিব বিচাৰিছে আমাৰ নাতি ল'ৰাটো কামলৈ আহিছিলে কামৰপৰা আহোঁতেই লাগে গাড়ী ছোৱালী গুচি গ'ল সিহঁতৰ অভিভাৱক নাই নেকি নাই আছেনে নাই যেতিয়া তেখেতসকল গৈছে ক'ব লাগিছিলে যে আপোনালোক আমি অৱশ্যে ইহঁতক চন্দা দিম নহয় যদি ইমান দেৰি হৈছিলে কেছটো
Majulis sinak tuh hasilnya, aru eh mood tuh loko kehotia sih update, ke update kami disu, aru puno kami kongjuk tuh home majulis poribek poribek biasa itu, kiman tuh loko atok poribek parah, bah kurut kurut atok korek poribek dekabloi sesa kurim.